Hey guys, welcome back to my channel. Eitu video deri hoy gol upload dia. Ami jetia Sikkimot goisilu. Moi ekhini sightseeing kini upload dia hua nasile. Jun kini Sikkim Gangtok usorote jekini sabologa thai ase. Ami tate goisilu. Apunaloge saoksu na ho. Ami morning Ganesh mandir dahisu. 50-50. এইখিনি হল মন্দিরৰ বেক সাইড আৰু ইয়াত আছে শিবলিংগ আৰু বেকগ্ৰাউণ্ডটো এনেকুৱা বহুত ধুনীয়া কেতিয়া হলা তুমি ওপৰত আমার কি হল সিকিমৰ আহাৰ পৰা সিৰিয়ে ভগাই আছো যতে যাও তাতে সিৰি এটো বহা জাগা নেকি ৱাও ইমান ধুনিয়া উহ উহ যাব ইচ্ছা যোৱা নাই ঘৰত ইমান ধুনিয়া কাঞ্চনজংঘাটো এই বগা বগাটো ফেকিন সুন্দৰ কৈছলে সুৰগুৰি লৈ যাব মানুহবিলাক আমি এতিয়া আহিছোঁ প্লান্ট কনজারভেটরি ইয়াত বহুত ধৰণৰ প্লান্ট আছে ইয়াত এন্ট্ৰিবিছ 20 আৰু ইয়াত প্লান্টৰ নামটো এনেকে লিখি থৈছে আৰু এইটো প্লান্ট সবতে নাম লিখি দিছে এইটো এইটো বাপৰে ইমান ডাঙৰ প্লান্ট কি কোনটো অ বৰ ভেটাৰত আছাম এইটো প্লান্ট কনজারভেটরি বহুত ডাঙৰ মানে আকো পাহাৰ এৰিয়া হয় একদম ওখ সাপৰ উঠিব লাগে নামিব লাগে ভাগৰ লাগি হৈছে একদম কোন পিনি হৈছা ৰাস্তা আছে জানা ঘুরি মিলি আমি আৰু আগৰ ৰাস্তাটো পালো এতিয়া নাচাও আৰু যাওঁ ভাগৰ লাগিছে আমাৰ নেক্সট ভিউ পইণ্ট তাছি ভিউ পইণ্ট ইয়াত উঠি গৈ আছো এইটো বহুত দুখ কি হল পালোৱে শুনি এইটো ৱাও ইয়াত আহি ভাল লাগিছে দেই ইহঁতৰো ভাল লাগিছে চাগে ছোৱালীকেইটাক দেখি ইমান কেইজনী ধুনীয়া ধুনীয়া ছোৱালী আছে এইটো হ'ল ড্ৰেগনৰ ষ্টেচু আৰু এইটো ৰেষ্টুৰেণ্ট চাগে আৰু ইহঁতে পিন্ধি আছে ট্ৰেডিশ্যনেল যোনটো ছিকিমৰ নেপালী ট্ৰেডিশ্যনেল ড্ৰেছ আছে এইটো পিন্ধিছে আৰু ইহঁতে কিবা চাব বুলি কাঞ্চনজংঘা আৰু এইফালে এটা বহি আছে मैं देख लगा दस रुपये का कोई बात नहीं And I like your all of your smile because you are Next destination hall Buddha temple monastery dahisu ami bahut dhuniya ইমান শান্তি একদম একো হাল্লা হুল্লা নাই অ' এম জি অ' মাই গড ইমান ধুনীয়া ভিউ যাব ইচ্ছা যোৱা নাই ইয়াৰ পৰা ইমান ধুনীয়া মাই গুডনেছ এইটো
আমার লাস্ট সাইট সিন এটু সাই আমি গুছি যাম কারণ ট্রেন আহি আছে সিলিগুড়ি লকে যাব লাগিব তারপর আকো গুহাটিলে ট্রেনত যাব লাগিব আমি হোটেলত আহিলু উলালু পেকিং চেকিং রেডি আর মোর ধুনিয়া উইন্ডো ভিউটু টাটা বাই বাই দিম আর যাও